এবাৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ খসৰা সন্দৰ্ভত ৰাজহুৱা শুনানি অব্যাহত আছে। শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত ৰাজহুৱা শুনানিৰ আজি আছিল দ্বিতীয়টো দিন। 4,000+ আবেদনকাৰীয়ে অংশগ্ৰহণ কৰিছিল এই শুনানিত। লগতে নিৰ্বাচনী আয়োগক আপত্তি পৰামৰ্শ দিছে 6টাকৈ ৰাজনৈতিক দলে। আজিও 3টা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় শুনানি। পুৱা শংকৰদেৱ কলাক্ষেত্ৰত গোৱালপাৰা, বঙাইগাঁও, বৰপেটা, নলবাৰী, শোণিতপুৰ আৰু কৰিমগঞ্জৰ আবেদনকাৰীয়ে অংশগ্ৰহণ কৰে শুনানিত। আনহাতে মাধৱদেৱ প্ৰেক্ষাগৃহত নগাঁও, মৰিগাঁও, ধুবুৰী আৰু 3 নম্বৰ প্ৰেক্ষাগৃহত দৰং, হাইলাকান্দি, কাছাৰ, দক্ষিণ শালমৰা জিলাৰ শুনানি অনুষ্ঠিত হয়। দ্বিতীয় দিনৰ শুনানিত অংশগ্ৰহণ কৰিলে 13খন জিলাৰ 4,000+ আবেদনকাৰীয়ে। উল্লেখ্য যে সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাৰ বিৰোধিতা কৰিলে CPM-এ। আছুক তীব্ৰ সমালোচনা কৰিলে বাওপন্থী দলটোৱে। ইফালে দাবী পত্ৰ লৈ নিৰ্বাচন আয়োগৰ ওচৰত পৰামৰ্শ দিলে বটদ্ৰুবা থান সমিতিৰ প্ৰতিনিধিয়ে। ইফালে সমষ্টি পুনৰনিৰ্ধাৰণৰ ফলত যাতে গৰীয়া মৰিয়াৰ অধিকাৰ সুনিশ্চিত হয় তাৰ দাবী তুলিলে জনগোষ্ঠীটোৰ প্ৰতিনিধিয়ে। বিয়লিৰ ভাগত 6টাকৈ ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ পৰা শুনানি গ্ৰহণ কৰিলে নিৰ্বাচন আয়োগে। উল্লেখ্য যে কাইলৈ শুনানিৰ অন্তিমটো দিন। কাইলৈ পুৱাৰ ভাগত নিৰ্বাচন আয়োগে শুনানি ল'ব উজনিৰ 9খন জিলাৰ 28টা বিধানসভা সমষ্টিৰ। জিলাকেইখন হৈছে ক্ৰমে তিনিচুকীয়া, ধেমাজি, লখিমপুৰ, শিৱসাগৰ, যোৰহাট, ডিব্ৰুগড়, চৰাইদেউ, গোলাঘাট আৰু মাজুলী। নিৰ্বাচন আয়োগৰ তথ্য অনুসৰি কাইলৈ পুৱা 9:30-ৰ পৰা প্ৰায় 70খন আবেদনৰ শুনানি লোৱা হ'ব। আৰু এই সন্দৰ্ভত অতুল বৰা উপসভাপতি অতুল বৰাৰ মন্তব্য শুনাব বিচাৰিছোঁ। ডিলিমিটেশ্যন প্ৰচেছটো ফাষ্ট কৰাৰ কাৰণে আমি ইলেকশ্যন কমিশ্যনক ধন্যবাদ জনাইছোঁ। আৰু আমাৰ কিছুমান পৰামৰ্শ আছিল, সেই পৰামৰ্শখিনি আমি দিছোঁ। আমি ডিলিমিটেশ্যন যিটো প্ৰচেছ আৰু এই প্ৰচেছ 2001ৰ চেঞ্চাছৰ ভিত্তিত হোৱাটোতো আমি আদৰণি জনাইছিলোঁ। আৰু আমি এই কথা কৈছিলোঁ যে যিবিলাক সমষ্টিত এবনৰ্মেল ইনক্ৰিজ হৈছে, যিবিলাক সমষ্টিত হোৱা নাই। আছিলে অতুল বৰাৰ মন্তব্য গপৰ সভাপতি অতুল বৰা। গতিকে সমষ্টি পুনৰনিৰ্ধাৰণক লৈ যি ধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়া মতবিৰোধ অব্যাহত আছে, আহিব বিচাৰিছোঁ ইছু আব্দাদেৰ পৰৱৰ্তী অংশলৈ।